প্রায় 2 কোটি টাকার সামগ্রী ভর্তি এখন ট্রাক আসিল টিভি কম্পিউটার ক্যামেরাকে ধরে বিভিন্ন সামগ্রী বজরংবলী ট্রেভেল এজেন্সির আসিল ট্রাকখন 26 অক্টোবর 2024 হঠাৎ সামগ্রী ভর্তি ট্রাকখন হাইজেক করে ট্রেভেল এজেন্সির মালিকর অভিযোগের ভিত্তিতে আরক্ষী আরম্ভ করে মারাথন অভিযান আর অতি সংগোপনে আরক্ষী চলোয়া এই অভিযানত উদ্ধার করা হয় সকলবোৰ সামগ্রী আরক্ষী আব্দুল হান্নানর বরথল দলৈ গাঁৱৰ ঘৰত অভিযান চলাই উদ্ধার করে সামগ্রীসমূহ আরক্ষী জনোৱা অনুসৰি এই হাইজেক কাণ্ডৰ মূল মাষ্টাৰমাইণ্ড ধৰমতুলৰ তফজ্জুল আলী শুনক কি কয় দুই অভিযুক্ত আপোনাৰ নাম কি মোৰ নাম তফজ্জুল আলী আৰু কোন কোন আছিল আৰু আমি 4 লাখ টাকা দিছো তারপর আর দিব লাগিব যোৱা 26 তাৰিখে 25 তাৰিখে ৰাতি এটা মানে খবৰ আহিছিলে যে মানে আমাৰ ধৰমতুল থানাৰ অন্তৰ্গত থেকেৰাগুৰিৰ পৰা বজৰংবলী যিটো ট্ৰান্সপৰ্ট কোম্পানী আছে তেওঁলোকৰ এখন ট্ৰাক যিখন ট্ৰাকত নেকি ভালে সংখ্যক সামগ্ৰী আছিলে সেই ট্ৰাকখন হাইজেক কৰা বুলি আৰু সেই সূত্ৰে আমাৰ ধৰমতুল থানাত 47/24 এটা কেছ ৰেজিষ্টাৰ হ'ল তো আমি তদন্ত কৰিলোঁ ড্ৰাইভাৰজনক আমি জাজৰি থানাৰ অন্তৰ্গত ন মাটি বুলি জেগা এটাত এই যিটো হাইজেকাৰ পাৰ্টি আছিলে তেওঁলোকে তাক তাতে পেলাই থৈ দিছে ট্ৰাকখন হাইজেক কৰি পেলাই তাৰ পিছদিনাখন 27 তাৰিখে অৰ্থাৎ 27 তাৰিখে আমি প্ৰায় আবেলি সেই ট্ৰাকখন আমি মিতিভেটাৰ থানাৰ এৰিয়াত চৰাইবাহীত আমি উদ্ধাৰ কৰিলোঁ তাৰপিছত গোটেই আমাৰ ইনভেষ্টিগেশ্যন চলি আছিল আৰু আমাৰ এছ পি ছাৰে এটা টীম গঠন কৰি দিছিল ছাৰৰ তদাৰকত ছাৰে নিজে গোটেই বস্তুটো তদাৰক কৰি আছিল আৰু আমাৰ ভিন্ন টীমে ইয়াত কাম কৰি আছিলে তো আজি লাষ্ট 3 ডেজ ধৰি আমাৰ বিভিন্ন আমি সকলোৱে লগ লাগি পেলাই কিছু কিছু খবৰ আছিলে আমাৰ কিছুমান আমি টেকনিকেল কথা ইউজ কৰিলোঁ আৰু হিউমেন ইণ্টেলিজেঞ্চন ব্যৱহাৰ কৰিলোঁ কৰি পেলাই আমি যিগৰাকী মূল মাষ্টাৰ মাইণ্ড তাক আমি যোৱাকালি নাওৰামাৰীত ধৰিলোঁ তেলাহী ধৰাৰ পিছত তফাজ্জুলক আমি ধৰাৰ পিছত আমি গোটেই কথাটো গম পালোঁ গম পাই পেলাই আহি আহি ইয়াতে ময়ূৰাবাৰী বৰথল দলৈ গাঁও গোটেই কছাৰী গাঁও বুলি কয় ইয়াতে মন্না ছোৱালীৰ ঘৰত আমি আজি গোটেইখিনি বস্তু মানে কালি ৰাতি পুৱতি নিশা আমি এইখিনি উদ্ধাৰ কৰিলোঁ আনুমানিক কিমান টকা আৰু বজৰংবলীৰ যিগৰাকী ট্ৰান্সপৰ্টৰ যিগৰাকী অ'নাৰ আছে তেওঁ গণেশ বৰ্মন তেখেতে এটা কমপ্লেইন দিছিলে আৰু তেখেতে আনুমানিক মূল্য প্ৰায় 1.5 কোটিতকৈ অধিক বুলি ইয়াত যদি আপুনি চায় ইয়াত টিভি আছে LED আছে স্মাৰ্ট টিভি আছে কম্পিউটাৰ আছে আপোনাৰ CC কেমেৰা আছে কাপোৰ আছে ছানমাইকা আছে প্লাইউড আছে মটৰ পাৰ্টছ আছে আদাৰ ইলেক্ট্ৰনিকছ আইটেমছ যথেষ্ট সংখ্যক আছে বহু সংখ্যক আপোনাৰ গ্ৰিল মেচিনৰ হেৰি দেখা পাব আপোনালোকে যদি চাই ইয়াত গোটেই মনিটৰ 1 গালমান মনিটৰ আছে চ' এই গোটেইখিনি প্ৰিণ্টাৰ মেচিনো আছে এই গোটেইখিনি আমাৰ ৰিকভাৰী হৈছে 2 এটা সৰু আমি আৰু ইয়াত এই গোটেই গ্ৰুপটোত আৰু 3-4 জন মানুহ ইনভল্ভ আছে চ' এতিয়ালৈকে আমি 2 জনক কৰায়ত্ব কৰিছোঁ সোধপোছৰ কাৰণে আৰু 2 জনক আমি আনিছোঁ চ' বাকী যিখিনি আছে ইয়াত ইনভলভমেণ্ট সেইখিনিকো আমি অতি শীঘ্ৰে কৰাই দিম এনেদৰে সামগ্ৰী ভৰ্তি ট্ৰাকখন হাইজেক কৰা কাণ্ডই ৰাজ্যজুৰি এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে ময়ূৰাবাৰীৰ পৰা ইমৰাণ খান অসম লাইভ 24